নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ কিছুমান বাৰে বাৰে আহি থকা প্ৰশ্ন যিকেইটা তোমালোকৰ বহুত ইম্পৰ্টেণ্ট হ'ব এক্সামৰ কাৰণে ঠিক আছে চ' আমাৰ প্ৰথম কুৱেশ্যনটো দেখা পাইছে ইয়াত কি কৈছে গণত্বৰ এছ আই একক কি চ' গণত্বৰ এছ আই একক কোৱাৰ লগে লগে তোমালোকে এই কুৱেশ্যনটো তোমালোকে চাবা এইদৰে কুৱেশ্যন কিন্তু আহে ইয়াৰ কৰাৰ আগতে গণত্ব মানে তাৰ ফৰ্মুলাটো মনত থাকিবা গণত্ব ইকুৱেল সদায় মনত থাকিবা গণত্ব ইকুৱেল হ'ব বৰ বাই কি হ'ব আয়তন চ' যিহেতু এনেদৰে আছে বৰ বা আয়তন এতিয়া বৰৰ এছ আইক কি হয় কে জি আৰু আয়তনৰ এছ আই ক হৈছে মিটাৰ কিউব এতিয়া এইদৰে কুৱেশ্যনটো ক'ত আছে কে জি মিটাৰ কিউব প্ৰথমটোৱে আছে নহয় এইটো হ'ব আমাৰ শুদ্ধ ইঞ্চাৰ কাৰণ মিটাৰ কিউবটো যদি তলৰ পৰা ওপৰত গুচি যায় এই প্লাছ প্লাছ থ্ৰী টু মাইনাছ থ্ৰী হৈ যাব সেইকাৰণে ইয়াৰ গুণত্বৰ এছ এক হৈছে কে জি মিটাৰ কিউক হ'ব মাইনাছ কিউক হ'ব ঠিক আছে এইটো সদায় তোমালোকে মনত ৰাখিবা এইদৰে কুৱেশ্যনটো কিন্তু আহে এক্সামত এতিয়া নেক্সট কুৱেশ্যনটো চোৱা শুকান বৰফ কি শুকান বৰফ হৈছে গোটা কাৰ্বন ডাই অক্সাইড হ'ব নে গেছিয় কাৰ্বন ডাই অক্সাইড হ'ব গোটা নাইট্ৰাছ অক্সাইড নাই এটাও নহয় ইয়াৰ ভিতৰত আমাৰ শুদ্ধ অঞ্চাৰ হৈছে গোটা কাৰ্বন ডাই অক্সাইড এনেকুৱা লিখা থাকিব পাৰে কেতিয়াবা এক্সামত গোটা চি অ' টু কাৰ্বন ডাই অক্সাইড মানে হৈছে চি অ' টু এতিয়া আমাৰ নেক্সট কুৱেশ্যনটো চোৱা ইয়াত তিনি নম্বৰ কুৱেশ্যনটোক কি আছে যে উষ্ণতাৰ এচাই ক কি এই কুৱেশ্যনটো তোমালোকৰ বহুত ইম্পৰ্টেণ্ট হয় যিকোনো তোমালোকে এক্সামত আহে ইউনিট টেষ্টত হাফিয়েলি তাৰপিছত এনুৱেলত যিকোনো এক্সামত তোমালোকে পাবাই উষ্ণতাৰ এচ আই ক হৈছে কেলবিন এইটো সদায় মনত থাকিবা কেলবিন হ'ব এতিয়া চাৰি নম্বৰ কুৱেশ্যনটো হৈছে তোমালোকৰ এইটো কি কৈছে তেতিয়া পানীৰ গৰত্ব আটাইতকৈ সৰ্বোচ্চ হয় তোমালোকে কোনোবাই লিখিব লিখিবা যে হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ কোনোবাই দিব জিৰ' ডিগ্ৰী চেলচিয়াছ কিন্তু এই দুটাৰ ভিতৰত এটাও নহয় যেতিয়া পানীৰ গুৰুত্বৰ পৰা ইয়াৰ পানীৰ গণত্ব আটাইতকৈ বেছি সৰ্বোচ্চ হয় তেন্তে আমাৰ এন্সাৰটো কিমান হ'ব ফ'ৰ ডিগ্ৰী চেণ্টিগ্ৰেড এতিয়া কুৱেশ্যন নম্বৰ চোৱা তোমালোকে পাঁচ নম্বৰ কুৱেশ্যনটো কি কৈছে বৰফৰ গণনাংক কিমান এনেও বৰফৰ গণনাংক হ'লে জিৰ' ডিগ্ৰী চেলচিয়াছ হয় কিন্তু আমাৰ কেলবিনত গ'লে সদায় তোমালোকৰ মনত থাকিবা টু হাণ্ড্ৰেড ছেভেণ্টি থ্ৰী পইণ্ট ওৱান ছিক্স কেলবিন এইটো হৈছে বৰফৰ গৰল অংক এতিয়া পানীৰ উতলাংক কিমান এনে চেলচিয়াছত উৎকলে আমি কি কৰিম হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ কিন্তু আমি যেতিয়া কেলবিনত ক'ম তেতিয়া কি কৰিবা থ্ৰী ছেভেন থ্ৰী পইণ্ট ওৱান ছিক্স কেলবিন এইটো হৈছে পানীৰ উতলাংক যেতিয়া উতলে ঠিক আছে ছ' এই দুটা মনত ৰাখিবা এতিয়া কুৱেশ্যন নম্বৰ এইটটো চোৱা গোটা পদাৰ্থবিধ তৰল অৱস্থা নোপোৱাকৈ পোনে পোনে গেছি অৱস্থা ৰূপান্তৰিত হোৱা কি বুলি কয় এটা গোটা পদাৰ্থ আছে গোটাক আমি ডাইৰেক্ট ইয়াক পিছত কি হ'ব লাগিছিলে জুলীয়া হ'ব লাগিছিলে ঠিক আছে জুলীয়া নোহোৱাকৈ ডাইৰেক্ট কিহলৈ গুচি যায় গেছিয়'লৈ গুচি যায় বা গেছিয়'ৰ পৰা ডাইৰেক্ট কিহলৈ যায় গোটালৈ পুনৰ ঘূৰি আহিব পাৰে তাক কি বুলি কোৱা হয় তাক সাধাৰণতে তোমালোকে জানা উৰ্ধ পাতন বুলি কোৱা হয় মনত আছে নহয় এইটো হৈছে আমাৰ উৰ্ধ পাতন বুলি কোৱা হয় এতিয়া আমাৰ নেক্সট কুৱেশ্যন নম্বৰ নাইন নম্বৰ চি এন জিৰ সম্পূৰ্ণ নাম কি চি এন জি তোমালোকে জানা ইয়াত অপশ্যন কেইটাৰ ভিতৰত আমাৰ কোনটো শব্দ হ'ব যিটো আমাৰ কম্প্ৰেছ নেচাৰেল গেছ আৰু এটা তোমালোক মনত ৰাখিবা এল পি জি লি এল পি এল পি জি লিকুফাইড পেট্ৰলিয়াম গেছ এইটো কথা মনত ৰাখিবা লগতে এইটো মনত ৰাখিব লাগিব এতিয়া আমাৰ দহ নম্বৰ কুৱেশ্যনটো আছে যে টু নাইণ্টি থ্ৰী কেলবিন উচ্চতাক চেলচিয়াছৰ স্কেলত প্ৰকাশ কৰিব লাগে এতিয়া চেলচিয়াছ আৰু তোমালোকে কেলবিনৰ মাজত সম্পৰ্ক এটা আছিলে যিটো সম্পৰ্ক কি আছিলে কে মাইনাছ টু ছেভেণ্টি থ্ৰী তাৰপিছত ইকুৱেল কি জিৰ ডিগ্ৰী চেলচিয়াছ মানে চি লিখিবা ত' এইটো আছিলে আমাৰ ফৰ্মুলাটো কেলবিন আৰু চেলচিয়াছৰ মাজত সম্পৰ্ক বা এইদৰেও লিখিব পাৰা যে কে ইকুৱেল চি প্লাছ টু ছেভেণ্টি থ্ৰী কেলবিন ঠিক আছে টু চেভেণ্টি থ্ৰী এইটো হৈছে বা এইটো একেই কথা এতিয়া আমাৰ কি কৰিব লাগে চেলচিয়াছত লিখিব লাগে কেৰমান কিমান দিয়া আছে চোৱা কেয়াৰ মান দিয়া আছে টু নাইণ্টি থ্ৰী ত' কেয়াৰ মান লিখি দিয়া আছে ইয়াত টু নাইণ্টি থ্ৰী মাইনাছ টু চেভেণ্টি থ্ৰী ইকুৱেল চেণ্টিগ্ৰেডত ওলাব লাগে চি ওপৰত ডিগ্ৰী আছে মানে চেণ্টিগ্ৰেডত ওলাব এতিয়া চ'ত টু নাইণ্টি থ্ৰীৰ পৰা টু চেভেণ্টি থ্ৰী যদি মাইনাছ কৰা থ্ৰিৰ পৰা থ্ৰী গ'লে জিৰ' নয়ৰ পৰা দুই গ'লে ছৰি ন পৰা সাত গ'লে কিমান হ'ব এইটো মাইনাছ কৰি দিওঁ টু নাইন থ্ৰী তাৰপিছত টু ছেভেন থ্ৰী মাইনাছ জিৰ' নয়ৰ পৰা সাত গ'লে দুই ত' আমাৰ এন্সাৰ কিমান হ'ব টুয়েণি ডিগ্রি সেলসিয়াস হব টুয়েটি ডিগ্রি সেলসিয়াস কি হব আমার শুদ্ধ এনসার সো তোমালোকে যদি ইয়াত ইদরে কুয়েশন আসে কৰিবা এই যে ফর্মুলা আছে ইয়াত কি কৰিবা ক্যালবিন ঠাইত বহাই দিলেই এনসার হয়ে যাব এটা আমার ল্যেশন টুর আছে ইয়ার প্রথম ইম্পর্টেন্ট এম কি হয়েছে তিনডেল্প বা দেখা যুগুলো কি বলে কয় হয় ইয়াত আছে যুগু লবণ দ্ৰব্য হ'ব গাখীৰ হ'ব কপাৰ ছালফেট দ্ৰব্য ষ্টাচৰ দ্ৰব্য ইয়াৰ ভিতৰত সাধাৰণতে আমাৰ কি হ'ব গাখীৰ হ'ব যিটো তিনডেল পাবা দেখুওৱা যুগটো কাৰণ তিনডেল প্ৰবা কেনেকুৱা হয় যেতিয়া কোনো এটা যোগৰ মাজত যদি তোমালোকে পোহৰ এটা যায় তেতিয়া তাৰ যিকেইটা যোগৰ কণী কাপোৰ কি হয় বিচুৰণ হৈ যায় মানে দেখা পোৱা যায় তাক কোৱা হয় তিনডেল প্ৰবাহ তোমালোকে দেখা পাইছা যদি এটা অন্ধকাৰ কোঠাৰ এটা লাইট আহে তেতিয়া চাবাচোন কোঠাটোৰ লাইটৰ লগত তাৰ কণিকাবোৰ কি হয় দৃশ্যমান হৈ পৰে মানে দেখা যায় এইটো কোৱা হয় তিনডেল প্ৰবাহ ঠিক আছে এতিয়া নেক্সট নম্বৰটো চোৱা দুই নম্বৰ কলা চিয়াঁহী ৰঙীৰ উপাদান পৃথক কৰিব পৰা পদ্ধতি কি বুলি কোৱা হয় কলা চিয়াঁহীত থকা যিকেইটা ৰংগীৰ মানে চিয়াঁহী আছে এইকেইটা যদি আমি পৃথক কৰা একমাত্ৰ ৰাস্তা কোনটো এইটো ৰাস্তা হৈছে বৰ্ণলেখন এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকে চাবা ঠিক আছে এইদৰে কুৱেশ্যনকেইটো আমাৰ এক্সামত বেছি প্ৰিফাৰেবল কৰে এতিয়া আমাৰ কুৱেশ্যন নম্বৰ তলত তিনি নম্বৰ তলৰ কোনটো দাঁতুকল্প ইয়াৰ দাঁতুকল্পৰ ভিতৰত হ'ব আমাৰ বৰণ ট'টেল দাঁতুকল্প আছে তোমাৰ সাতটা আৰু সেইকেইটা হৈছে বৰণ চিলিকন এইটো বি লিখা হয় বৰষুণ বৰণ তাৰপিছত চিলিকন এনেকৈ লিখাতকৈ মই তোমালোকক বুজাই দি আছোঁ এনেকৈ বৰণ চিলিকন তাৰপিছত আৰ্চেনিয়াম জাৰ্মেনিয়াম এইদরে তোমালোকে এই সাইটা প্রথম মন থাকিল হল ইমান তোমার দরকার নাই ক্লাস টেন তোমালোকে পাই যাবা দাতুকল্পর বিষয়ে গল্প যদি তোমাল সুদে কাক বোলে যলয় দাতু আর অদাতু দুটা ধর্ম দেখায় তা কয় কি গল্প তার ভিতর হয়েছে বরণ চিলিকন আর্সেলিয়াম হৈছে এইবিল গল্প বুলি কয় হয় তোমালোকে সার্চ করলে পাই যাবা বুলি সার্চ করলেই গুগলত পাই যাবা ঠিক আছে এটা আমার নেক্সট কুয়েশনটা হয়েছে চার নম্বর বালি আৰু নেপথিলিন মিশ্ৰণৰ পৰা নেপ্থিন কিদৰে পৃথক কৰিব পাৰি তোমালোকে জানে নেপ্থিলিনটো সাধাৰণতে কি হয় যে গোটাৰ পৰা ডাইৰেক্ট কিহলৈ যাব পাৰে গেচিয়লৈ যাব পাৰে তো তাক সাধাৰণতে কি বুলি কোৱা হয় উৰ্ধ পাতন তোমালোকে অলপ তাপ দিয়াৰ লগে লগে বালিত থকা নেপ্থিলকেইটা কি হ'ব ডাইৰেক্ট গোটাৰ পৰা কিহলৈ যাব গেচিয় মানে বাষ্্পলৈ গুচি যাব তাক কোৱা হয় কি উৰ্ধ পাতন নেক্সট কুৱেশ্যনটো হৈছে পিতলবিথ শংকৰ ধাতু পিতল সাধাৰণ কোন দুটা ধাতু মিলি এইটো পিতলটো সৃষ্টি হয় কপাৰ আৰু কি হয় জিং কপাৰ আৰু জিং মিলি পেলাই কি হয় পিতল সৃষ্টি হয় এইটো ইম্পৰ্টেণ্ট তোমালোকে চাবা হ'ল এতিয়া আমাৰ নেক্সট ছয় নম্বৰ কুৱেশ্যনটো চোৱা তেজত থকা ঔষধ পৃথক কৰা পদ্ধতি কি বুলি কোৱা হয় যেনেকৈ আগতে কলা চিয়াঁহী পৃথক কৰিছা ছেইম এইটোও চেম যে তেজত থকা ঔষধকেইটা যিকেইটা আমি পৃথক কৰিব পাৰি তাক কোৱা হয় বৰ্ণলেখন পদ্ধতি চ' ভিতৰৰ যিকেইটা আমি এইটো এইদৰে ঔষধক পৃথকৰাকৈ আমি বৰ্ণলেখন পদ্ধতি বুলি কোৱা হয় ঠিক আছে এতিয়া আমাৰ নেক্সট ছেভেন নম্বৰ দৈৰ পৰা মাঘখন পৃথক কৰা একমাত্ৰ পদ্ধতি তাক কি বুলি কয় ইয়াৰ চাৰিটা পৃথক অপশ্যন হ'ব তোমালোকে জানাই অপকেন্দ্ৰীয় এইটো বহুত পৃথ আভেৰেবল মানে এক্সামৰ কাৰণে ঠিক আছে তাৰপিছত আঠ নম্বৰটো চোৱা তলৰ কোনটো ৰাসায়নিক পৰিৱৰ্তন নহয় ৰাসায়নিক পৰিৱৰ্তন নহয় মানে হৈছে যিবিলাক পদাৰ্থ এবাৰ যদি চেঞ্জ হৈ যায় তেতিয়া আকৌ পুনৰ ঘূৰি নাহে তাক ক হয় ৰাসনীয় পৰিৱৰ্তন যেনেকৈ এটা পেপাৰ যদি তোমালোকে পুৰি দিয়া সেই পেপাৰটো আগৰ নিচিনা পাবানে সেইটো কি হৈ যাব এটা ছায়ৰ নিচিনা হৈ যাব ত' সেইটো কোৱা হয় ৰাসায়নিক কিন্তু চ' বৌটিক মানে হৈছে যিটো এবাৰ পৰিৱৰ্তন কৰি দিলে আকৌ পুনৰ ঘূৰি আনিব পাৰি যেনেকৈ বৰফ বৰফক যদি আমি গলাই দিওঁ তেতিয়া কি হয় পানী আকৌ যদি আমি ইয়াক উষ্ণতা কমাই দিওঁ তেতিয়া কি হৈ যাব আকৌ বৰফ হৈ যাব হয়নে চ' সেইটো হৈছে বৌটিক যে উদ্ভিদ বৃদ্ধি উদ্ভিদ বৃদ্ধি হোৱাৰ লগে লগে এইটো কি কেতিয়াবা সৰু কৰিব পাৰিনে নোৱাৰি সেইকাৰণে এইটো কি হ'ব ৰাসিক ৰাসায়নিক পৰিৱৰ্তন খাদ্য ৰন্ধন খাদ্য খোৱা বনোৱাৰ পিছত সেইটো খাদ্য কি আগৰ নিচিনা হ'বনে নহয় এইটো ৰাসায়নিক পৰিৱৰ্তন লোট মামৰ দ্বাৰা লোট যদি মামৰ দৰে তাকো কি হয় পৰিৱৰ্তন হৈ যায় আকৌ লোটো আগৰ নিচিনা পোৱা নাযায় আমাৰ লাষ্টৰ কুৱেশ্যন লাষ্টৰ অপশ্যনটো আছে পানী গোট মৰা পানী গোট মৰা হৈছে বৌদ্ধিক পৰিৱৰ্তন এইটো ৰাসায়নিক পৰিৱৰ্তন নহয় ঠিক আছে নোহোৱাটো হৈছে এতিয়া আমাৰ নেক্সট কুৱেশ্যনটো হৈছে নম্বৰ পলম্বনৰ দৰ্মসমূহ অন্তৰ্গত তলত কোনটো নহয় পলম্বন তোমালোকে জানা যে পলম্বন মানুহ হৈছে দুটা পদাৰ্থ বা দুটা পদাৰ্থ যদি বিশুদ্ধ পদাৰ্থ একেলগে মিক্স কৰা এইটো আমাৰ ধৰি লৈছে বিকাৰ এটা আছে ইয়াত দুটা পদাৰ্থ আছে দুটা পদাৰ্থ ধৰি লৈছোঁ পানী আছে আৰু লগত কি আছে বালি আছে হৈছে পানী আৰু বালি যেতিয়া ইয়াক মিক্স কৰিছা তেতিয়া যেতিয়া ঘূৰাই আছিলা ঘূৰাই আছিল তেতিয়া বালি আৰু পানী সকলো ঠাইতে একেই দেখা গৈছে কিন্তু যদি অলপ সময়ত স্থিৰ ৰাখি দিয়া কিছু সময় পিছত চাবা পানীখিনি ওপৰত থাকি যাব আৰু বালিখিনি তলত পৰি যাব ইয়াৰ পৰা তোমালোকে দেখা পাইছা যে বালিখিনি আমি খালী চকুত দেখা পাওঁ আৰু কি হয় যে সকলো ঠাইতে দেখাত একেই নহয় ওপৰত চোৱা পানী আছে তলত কি আছে বালি আছে চ' পলম্বন এবিধ অসমৰ্থ মিশ্ৰণ অসমত মিশ্ৰণ মানে সকলো ঠাইত কি নহয় সমান নহয় দেখাত একে নহয় তাক কোৱা হয় অসমত মিশ্ৰণ বুলি কয় আৰু সমৰ্তঃ মিশ্ৰণ জানে সকলো ঠাইত দেখাত একেই লাগে আৰু কালাৰটো কি হয় বৰণো একে লাগে ইয়াত যেনেকৈ হোৱাইট থাকিব ইয়াতো হোৱাইট থাকিব লাগিব ইয়াত ৰঙা থাকিলে ইয়াতো ৰঙা থাকিব লাগিব ইয়াত আৰু ইয়াত প্ৰত্যেকটো ঠাইত একেই থাকিলে তাক কয় সমৰ্থ কিন্তু এইটোতো হয় এইটো আমাৰ পলম্বনৰ দম হয় কৈছে নহয় কোনটো কণী কাপোৰ পোহৰ ৰশ্মি বিচ্ছৰণ ঘটাব নোৱাৰে এইটো কিয় নোৱাৰে এইটো পাৰে কাৰণ এনেই দেখা পোৱা যায় কণী কাপোৰ বালিবিলাক তোমালোকে চাবাচোন কাছৰ গ্লাছত দেখা পোৱা যায় কি নাই যায় তো এইটো আমাৰ ফলচ হ'ব একমাত্ৰ কণী কাপোৰ খালী চকে দেখিব পোৱা যায় এইটো সত সত্য পলম্বনৰ ধৰ্ম হয় কণী কাপোৰ পোহৰ ৰশ্মি বিচ্ছৰণ গটাব পাৰে যেতিয়া পোহৰ মাৰি দিয়া এই কণী কাপোৰ কি হয় খুন্দা খায় আৰু এই কণিকাবোৰ দেখা পোৱা যায় এইটো আমাৰ সত্য হয় হয়নে একমাত্ৰ নোহোৱাৰ হৈছে এইটো এইটো হৈছে বোল ষ্টেটমেণ্ট দি আছে কণিকাবোৰ পুৱা ৰশ্মি বিচৰণ ঘটাব নোৱাৰে এইটো পাৰে হ'ব ঠিক আছে চ' আমাৰ চাৰে নম্বৰ কমপ্লিট এতিয়া তোমালোক আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ পৰা আহে যে এইটো নোট কৰি ল'বা তোমালোকে পাৰা নাম শুনিছা পাৰা পাৰা এটা দাঁতু হয় ই সাধাৰণতে দাঁতুবিলাক কি থাকে গোটা অৱস্থা থাকে কিন্তু পাৰাবিধ তৰল অৱস্থাত পোৱা যায় চ' তোমালোক কুৱেশ্যনটো আহিব পাৰে চ' এটা দাত নাম কোৱা যিটো হৈছে তৰল অৱস্থাত পোৱা যায় সেইটোৰ নাম হৈছে পাৰা বা তাক ক হয় কি মাৰ্কিউৰি এইচ জি বুলি কয় আৰু এটা হৈছে ব্ৰমীণ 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 হৈছে তোমাৰ অদাটো হয় অদাটো বোৰ সাধাৰণতে গেছ হিচাপে থাকিব লাগে কিন্তু এইটো কি হয় এইটো সাধাৰণ তৰল অৱস্থাত পোৱা যায় চ' এইদৰেও তোমালোকক আহিব পাৰে যে সাধাৰণ ওচৰত পোৱা বা তৰল অৱস্থাত পোৱা আমাৰ অদাতুটোৰ নাম কি সেইটো হৈছে ব্ৰমীণ আৰু তৰল অৱস্থাত পোৱা দাঁতটোৰ নাম কি পাৰা চ' এইদৰৰ কুৱেশ্যনো তোমালোকৰ ইম্পৰ্টেণ্ট হয় চ' এইখিনি আছিল আমাৰ লেচন ওৱান আৰু লেচন টুৰ যিকেইটা এম চি এম চি কিউ ইম্পৰ্টেণ্ট এইকেইটা তোমালোকৰ লগত আলোচনা কৰিছোঁ আৰু যদি তোমালোকৰ ভাল লাগিছে তে লাইক কৰিবা লগৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰি দিবা সিহঁতৰো যদি সহায় হয় ঠিক আছে ত' ধন্যবাদ নেক্সট ভিডিঅ'ৰ কাৰণে